হেল্ল' ফ্ৰেণ্ডছ, আজি আপোনালোকৰ বাবে মই পিজ্জাৰ সহজ ৰেচিপি এটি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। আৰু যিসকল বন্ধুৱে মোৰ চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে তেওঁলোকলৈ অনুৰোধ থাকিল আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নাপাহৰিব। আহকচোন আমি দেৰি নকৰি পিজ্জাটো তৈয়াৰ কৰোঁ। পিজ্জা তৈয়াৰ কৰিবলৈ হ'লে আমি প্ৰথমে পিজ্জা ব্ৰেডটো তৈয়াৰ কৰি ল'ব লাগিব। তাৰ বাবে মই 1.5 কাপ পৰিমাণৰ ময়দা লৈছোঁ, লগতে 1 চামুচ চেনি, আধা চামুচ বেকিং পাউডাৰ, আধা চামুচ বেকিং সোডা আৰু সোৱাদ অনুসৰি নিমখ। এইখিনি আমি দি ল'ম ময়দাখিনিত। লগতে অকণমান দৈ লাগিব, মই 3 চামুচ দৈ লৈছোঁ। এইখিনি আমি ভালদৰে সানি ল'ব লাগিব। এইখিনি সানি হৈ যোৱাৰ পিছত মই 1 চামুচ ঘিউ লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে ঘিউ নহ'লে বাটাৰ নহ'লে তেলো ব্যৱহাৰ কৰিব পাৰে। এইখিনি আৰু খুব ভালদৰে আমি মিহলি কৰি ল'ম। এইখিনি মিহলি হৈ যোৱাৰ পিছত যদি প্ৰয়োজন হয় আমি পানী ব্যৱহাৰ কৰিব লাগিব। আমি পানী ব্যৱহাৰ কৰিলে চাব লাগিব যে ডোটো যাতে ছফ্ট হয়। আমাক ছফ্ট ডো লাগিব। এয়া মই অকণমান পানী যোগ কৰি লৈছোঁ। এইখিনি এতিয়া মঠা হৈ গ'ল। এতিয়া মই 10 মিনিটৰ কাৰণে ৰেষ্টত ৰাখি থ'ম। এইখিনিত এতিয়া মই অকণমান তেল দি লৈছোঁ ওপৰেৰে এইদৰে। এনেকৈ দি থ'লে ডোটো ছফ্ট হৈ থাকিব। এতিয়া মই 10 মিনিট এনেকৈ ঢাকি ৰাখিম। তাৰপিছত আমি পিজ্জা চচ তৈয়াৰ কৰিব লাগিব। পিজ্জা চচৰ বাবে মই এটা বিলাহী, এটা পিঁয়াজ আৰু অকণমান নহৰু আৰু 1 ইঞ্চ পৰিমাণৰ আদা লৈছোঁ। এইখিনি মই ফ্ৰাই পেন এখনত বহুৱাই অকণমান পানী দি লৈছোঁ। আধা কাপ পৰিমাণৰ পানী দিছোঁ। এইখিনি বইল অহালৈকে আমি ৰৈ যেতিয়া পানীখিনি শুকাই যাব তাৰপিছত এইখিনি নমাই ঠাণ্ডা হ'বলৈ ৰাখি থ'ম। এতিয়া এইখিনি মোৰ হৈয়ে গৈছে প্ৰায়। এয়া পানীখিনি শুকাই গৈছিলে। তাৰপিছত মই এইদৰে নমাই ঠাণ্ডা হ'বলৈ ৰাখি থ'লোঁ। এইখিনি ঠাণ্ডা হৈ যোৱাৰ পিছত মিক্সিত দি এইদৰে পেষ্ট বনাই লৈছোঁ। এয়া আমাৰ এতিয়া ভাজি ল'ব লাগিব। এইখিনি মই এখন পেনত অকণমান তেল লৈ তাৰপিছত এইখিনি পেষ্ট ইয়াতে মিহলি কৰি অকণমান জলকীয়া গুড়ি দি পেলাই এনেকৈ লৰাই অকণমান সময় ভাজিছোঁ। প্ৰায় 5 মিনিট সময় ভাজিলেই হৈ যাব। যেতিয়া ছাইডেৰে দেখিব এইদৰে তেল উপঙিছে তেতিয়া গম পাব যে আমাৰ পিজ্জা চচটো তৈয়াৰ হৈ গ'ল। আপোনালোকে যদি জালুক খাব বিচাৰে তেতিয়াহ'লে জালুকৰ গুড়ি অকণমান ইয়াতে দি ল'ব পাৰে। এতিয়া মোৰ পিজ্জা চচটো তৈয়াৰ হৈ গ'ল। মই বাতি এটাত এইদৰে উলিয়াই লৈছোঁ। এয়া গৰমে গৰমে মই ঢালি ৰাখিছোঁ। এইখিনি ঠাণ্ডা হ'বলৈ আমি ৰাখি থ'ম। তাৰপিছত আমি যিহেতু চীজ ব্যৱহাৰ নকৰোঁ সেইবাবে হোৱাইট চচৰ প্ৰয়োজন হ'ব। হোৱাইট চচ বনাবলৈ মই ফ্ৰাই পেন এখনত অকণমান তেল দি লৈছোঁ। তেলখিনি গৰম হৈ যোৱাৰ পিছত তাত 2 ফুটা নহৰু সৰুকৈ মিহিকৈ কাটি দি লৈ 1 চামুচ ময়দা যোগ কৰি তাত আধা কাপ গাখীৰ বইল অহাৰ পিছত এইদৰে মই নমাই লৈছোঁ। এয়া মোৰ 2বিধ চচ তৈয়াৰ হৈ গ'ল। এতিয়া আমি ডোটো ওলাই লৈ ৰুটি আকাৰত বেলি ল'ম আৰু ৰুটি আকাৰত এইদৰে বেলি ল'লে হৈ যাব। এতিয়া মই কেৰাহীত বনাম যিহেতু এখন কেৰাহীত এইদৰে মই অকণমান তেল আৰু অকণমান ময়দা ছটিয়াই লৈছোঁ। তাৰপিছত এয়া ডোটো মই ৰুটি আকাৰত বেলাৰ পিছত তাতে দি লৈছোঁ আৰু এইদৰে মই কাটা চামুচৰ এনেকৈ ফুটা কৰি লৈছোঁ। নহ'লে আমাৰ এই পিজ্জা ব্ৰেডটো ফুলি উঠিব। আৰু এইটো কৰাৰ পিছত মই প্ৰথমতে পিজ্জা চচ এইদৰে দি লৈছোঁ। পিজ্জা চচখিনি মই ভালদৰে গোটেইখিনিত দি ল'ম। মাজত দিব লাগিব কাৰণ আমি ছাইডৰখিনি অকণমান উঠাকৈ ৰাখিছোঁ। মাজৰ ফালে আমি টপিংটো কৰিম। পিজ্জা চচ দিয়া হোৱাৰ পিছত আমি তাত হোৱাইট চচটো দিব লাগিব আৰু হোৱাইট চচখিনিও এইদৰে আমি গোটেইখিনিত ভালদৰে দি ল'ম। এয়া হোৱাইট চচখিনি মই লৈছোঁ, এনেকৈ দি ল'ম। হোৱাইট চচখিনি দিয়া হোৱাৰ পিছত মই অকণমান কাটি লোৱা পিঁয়াজ আৰু অকণমান কাটি লোৱা বিলাহী দিছোঁ। আপোনালোকৰ ওচৰত যদি বেলেগ কিবা ভেজিটেবল থাকে সেয়াও আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। মই লগতে অকণমান চিলি ফ্লেক্স দিছোঁ। চিলি ফ্লেক্সটো দিলে অকণমান খাবলৈ ভাল লাগে। এতিয়া ল' ফ্লেমত মই ঢাকি পেলাই 40 মিনিট সময় বেক কৰিম। তাৰপিছত মই আপোনালোকক উলিয়াই দেখুৱাইছোঁ। এয়া বেক হৈ গ'ল। পিজ্জাটো বেক হোৱাৰ পিছত আপোনালোকে সাৱধানে উলিয়াই ল'ব কাৰণ বহুত বেছি গৰম থাকে কেৰাহীখন বা আপোনালোকে যিটো পাত্ৰতে নবনায় কিয় আৰু পিজ্জাটো বহুত বেছি পৰিমাণে গৰম থাকে। সেইবাবে আপোনালোকে সাৱধানে উলিয়াই ল'ব আৰু উলিয়াই লৈ আপোনালোকে গৰমে গৰমে পৰিৱেশন কৰিব। তেতিয়া খাই
বহুতেই ভাল পাব। পিজ্জা ঠাণ্ডা হৈ গ'লে খাব ভাল নালাগে। এয়া মই আপোনালোকক টপিংখিনি ভালদৰে দেখুৱাইছোঁ, লগতে পিজ্জা ব্ৰেডখিনিও মই দেখুৱাইছোঁ অকণমান। সেয়া দেখিছে বহুতখিনি ক্ৰিস্পি হৈছিলে, আৰু আপোনালোকে যদি ইয়াতকৈ বেছি ক্ৰিস্পি বিচাৰে আৰু অকণমান সময় বেক কৰিব পাৰে। আৰু লগতে মই যিখিনি টপিং দিছোঁ, লগত হোৱাইট চচ আৰু ৰেড যিটো চচ বনাইছিলোঁ, সেই চচটোৰ কম্বিনেশ্যনৰ বাবে খাবলৈ খুবেই টেষ্টি হৈছিলে। কাৰণ ইয়াতে মই গাৰ্লিক ব্যৱহাৰ কৰিছোঁ আৰু অকণমান জিঞ্জাৰো ব্যৱহাৰ কৰিছোঁ, এইটো কাৰণে খাবলৈ খুবেই টেষ্টি হৈছে। যদি আপোনালোকে এয়া ভাল নাপায় তেতিয়াহ'লে আপোনালোকে স্কিপ কৰিব পাৰে। আৰু যদি আপোনালোকৰ ওচৰত অৰেগানো থাকে তেতিয়াহ'লে আপোনালোকে ব্যৱহাৰ কৰিব। অৰেগানো দিলেও পিজ্জা খাবলৈ বহুতেই ভাল লাগে। আৰু যদি কেপচিকাম থাকে কেপচিকামো ব্যৱহাৰ কৰিব পাৰে সৰু সৰুকৈ কাটি। আৰু আমিতো বাহিৰত পিজ্জা খায়ে থাকোঁ, কিন্তু ঘৰতো এইদৰে পিজ্জা বনাই পৰিৱেশন কৰিবচোন, খাই খুবেই ভাল পাব। আজিলৈ আহিছোঁ, পুনৰ এটি নতুন ৰেচিপিৰ সৈতে লগ পাম।